হাই অলাকৃজি, মই ফানি ক্লাব আসামৰ পৰা ৰাজু তালুকদাৰে কৈ আছো। অলাকৃজিৰ ভিডিঅ' যদি আপোনালোকৰ মিছ কৰিবাৰ ইচ্ছা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু লগতে খন্তি বটনটো টিপি দিবহে। লগতে আপোনালোকৰ চেনেলটোৰ জন্মদিনৰ শুভেচ্ছা জাচিলোঁ। চ' বাই। ये देखिए बंदर है, ये बंदर क्या होता है जिसका कुटी नहीं है वो बंदर। कुटी क्या होता है, ये जो टीका होता है ना इसको जहाँ झाँकता है कुटी होता है। ওলা কেজি যে ভিডিওটা মিস করলে মন নাই নেহলে সেমেন্ট সাবস্ক্রাইব করে না আর ঘন্টা বটনটা টিপে দিব। হ্যাপি বার্থডে হি ওলা ক্রেজি ডগ ডগ বেলিক বার্থডে পাচ্ছি হি ডগ ডগ কেনেকে পাতি থাকিব লাগে ডগ। হ্যালো ওলা ওলা কেজি, আগ লেগা দেগা আগ লেগা দেগা আগ লেগা দেগা, মই বেহাৰবাৰীৰ পৰা কৈ আছো। হাই লাকৃজি, মই গুৰেশ্বৰৰ পৰা বিকিনাথে কৈ আছোঁ। আপোনালোকৰ চেনেলটিলৈ প্ৰথমতে মই জন্মদিনৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ আৰু মই অনাকে অলাকৃজি চেনেলৰ এটি ডাইলগ ক'বলৈ ওলাইছোঁ। ডাইলগটো মানে যেতিয়া কয় যেতিয়া আমি অলাকৃজি চেনেলৰ যিকোনো এটা ভিডিঅ' চাবলৈ ষ্টাৰ্ট কৰোঁ, চ' ডাইলগটো কৈ দিছোঁ। অলাকৃজি ভিডিঅ' যদি মিছ কৰিব ইচ্ছা নাই তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি লওক আৰু এই ঘণ্টা বটনটো টিপি দিবহে ডক ডক ডক। নিপুদাই ডাইলগটো দিয়া মোৰ বহুত ভাল লাগে, মানে অলাকৃজি চেনেলটো ষ্টাৰ্ট কৰিব যাওঁতে প্ৰথমতে ডাইলগটো পাওঁ। চ' শেষত অলাকৃজি হেপী বাৰ্থডে, আগুৱাই যোৱা, তোমালোকে বহুত ভাল কাম কৰি আছা। চ' অলাকৃজি হাই ফ্ৰেণ্ডছ, দিছ ইজ চিন্ময় দাস হিয়াৰ। তোমালোকৰ অলাকৃজি, মই তোমালোকৰ বিৰাট ভাল ফ্ৰেণ্ড এজন। চ' তোমালোকৰ এটা লাইন মোৰ বিৰাট ভাল লাগে ভিডিঅ'বোৰ চাই, এইটো হ'ল কেনে বেষ্ট এই লাইনটো মোৰ বিৰাট ভাল লাগিছে। চ' হোপ তোমালোকে ভাল নাম কৰা, এটা ভাল ছাকচেছফুল হোৱা ইউটিউব চেনেল লৈ কিনে। চ' অল দ্য বেষ্ট। হাই, মই নয়ন দাস, মোৰ ডাইলগটো হ'ল অ' ডেকা কি হে এণ্ড হেপী বাৰ্থডে, এনেকৈ আগুৱাই দেখা লাভ ইউ লাগে। হাই, মই দিব্যজ্যোতি নাথ, মোৰ ঘৰ কমলপুৰত। মতা মোৰ ভাল লগা ওলাকৃজি ডাইলগ ক'বলৈ ওলাইছোঁ। ইস্কা কটি লাল হতা হে অহি বান্দাৰ হতা হে। হাই, মই হৃতিকেশ দাস, হাজবা হৈছোঁ। মই এটা ডাইলগ কম নিতো আমেদা ঐ জেকা ভাল চাই থাকে। হেপী বাৰ্থডে তুমি মনে। হাই ওলাকৃজি, হেপী বাৰ্থডে। মই চলে এপিছডৰ এটা ডাইলগ কম। গব্বৰ ये हाथ मुझे दे दे ठाकुर, क्या दी मेडा मोर हाथ तेने ले शिखर एक पकड़ के दी शिखर किन बा मोर वैसे ना तेने ले हाथ दुख नहीं दी। हैप्पी बर्थडे ओला क्रेजी। हे देखा हेलीकॉप्टर तो की थोड़ी बोल जा। हे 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 हे, हवा दिया हवा दिया हवा दिया। निपुड़ा अपने बहुत भाल कर रहे हैं। मैं गुआल पर कोई ऐसू ধনজিত কোচ, শান্তি নগৰ। আমাৰ পিন নম্বৰ হ'ল 73121, মাই নম্বৰ 7002068375। বৰপৰা শান্তি নগৰ কৈছে, এই নিপুণ আপুনি বহুত ভাল কৰে। হে লাগি ধন্যবাদ, ৰাখোঁ দে, বেছি লং নকৰোঁ ভিডিঅ'টো, আপোনাক যিহেতু কৈ দিছে। আৰু হে আৰু এটা কথা থাকিল, হেপী বাৰ্থডে উইচ থাকিল যে হেপী বাৰ্থডে অলাকৃজি। বাই বাই, ৰাখিছোঁ। হাই অলাকৃজি, আই এম জিকি এণ্ড হেপী বাৰ্থডে টু ইউ অল মেম্বাৰ্ছ মোৰ ওলাকৃজিৰ
ফেভাৰেট ভিডিঅ' এইটো আৰু এইটো ফেভাৰেট ডাইলগ। মই ডাইলগটো কৈ দিছোঁ, মোৰ কোনো পঢ়া শুনা নাই, মোৰ কোনো লক্ষ্য নাই, মোৰ কোনো ৰিজাল্ট নাই, মই মুক্ত, মই এটা বলাত নহয়। এণ্ড অলাক ক্ৰেজিত মোৰ বেষ্ট উইচেছ থাকিল, আপোনালোকে আগলৈ আৰু গ্ৰ'থ কৰি যাওক, ভাল ভাল ভিডিঅ' আপলোড কৰক। এণ্ড আপোনালোকৰ অতি সোনকালে 1,00,000 ছাবস্ক্ৰাইবাৰ হোৱাৰ মই কামনা কৰিম। এণ্ড থেংক ইউ, জয় আই অসম। হেল্ল' হাই, মোৰ নাম শ্ৰী বিশ্বজিৎ ডেকা, মোৰ ঘৰ বৰভাগৰ পাণ্ডুলাত। অ' ডেকা, কি হে ওলা কৰিছি, আই এম ফ্ৰম দেৱজিৎ ফ্ৰম বতাগুচি। আমাৰ ভাল লগা ডাইলগটো হৈছে, হে ভাইটি পূজাৰ বতৰ পইচা দে, হেংকি যাব নাযাওঁ, কি বুলি ভাবিছো অফিচাৰ লগত বৰ দিন। অলা ক্ৰেজিক কালি 1 বছৰ হ'ব আৰু হেপী বাৰ্থডে দিছোঁ অলা ক্ৰেজিক আৰু নিপুদা ৰাতি কমেডি দিছোঁ। হে ডেকা ধৰক, হে কি চাই আছে? আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক আৰু এই ঘণ্টা বটনটো টিপিবলৈ নাপাহৰিব। ধন্যবাদ। হেল্ল' মোৰ নাম শ্ৰী কুলজিৎ দাস, মই নিপু বাৰ্থডে ডাইলগ কওঁ। মজা হে ও ডেকা চাদা অলপ মাৰক, বাই অলা কেজি। হাই অলা কেজি, মোৰ নাম ৰাজু চৌধুৰী, মোৰ ঘৰ কল স্পীডৰ ওচৰত নলবাৰীতে। আপোনালোকে কোৱা ডাইলগকেইটাৰ ভিতৰত হাতীমৰ পাৰ্টটো শুনাত হাতীমাৰ ৰূপৱতীয়ে কোৱা ডাইলগটো ভাল লাগিছে। কোন তুমি ৰূপৱতী বনৰে মাজত অকলে থিয় হৈ আছা বৃষৰ এডালত, আৰু তুমি আহিবা বুলি ৰৈ আছোঁ বাটত সৱাল পৰিছিল মোৰ কাৰণত, এই ডাইলগটো মোৰ ভাল লাগিছে। হেপী বাৰ্থডে ওলাই আছে, আপোনালোকৰ ভিডিঅ' চাই মস্তি লাগে। মোৰ কোনো পঢ়া শুনা নাই, মোৰ কোনো লক্ষ্য নাই, মোৰ কোনো হিজাব নাই, মই ফেইল। ও মুনি বাদ নাম হুই চিলাবি যাবা নুহুই চানিলিও নেবি ভাড়া পাই। হেপী বাৰ্থডে অলা ক্ৰেজি, অলা ক্ৰেজিৰ গোটেইখিনি ভিডিঅ'ই ভাল লাগে মোৰ। তাৰ ভিতৰত এটা ডাইলগ আছে, বাপ্পাও কি কলো এ তত্তি ঋতু, বাপ্পাও সিদিনা মাকে দিনতে লেম লৈ বিচাৰি আহিছি, এনাম কলিও আন্ধাৰৰ সিদিনা এটা মানুহে খুটোৱা বুলি ভাবি পেলাই চোন মুচি থৈ গুচি গৈছে। ব্লেকবেৰী বিস্কুট আনপাই চাপাৰ কান্দি আনপাই তত্তি ঋতু, কেম্বা দেখি তত্তি ঋতু, বাপ্পাও কান্ধলি তলখন চাবা নৰি, মোৰ মোৰ বাহান পাই, বাপ্পাও এইটোৱে মোৰ ফেভাৰেট ডাইলগ। ধন্যবাদ। মোৰ নাম বিশাল দাস, মই গুৱাহাটী শান্তিপুৰত থাকোঁ। মই আজি আপোনালোকৰে এটা ডাইলগ ক'ম। অৰিকা ক'ত গ'লে? অৰিকা দাদা মাৰক মাৰক, হে দাদা বেইমান বুলি তোমাক বহুতেই কয়, কিন্তু সিহঁতে নেজানে সিহঁতে তাতকৈ মই বহুত বেছি বেইমান। হাই অলা ক্ৰেজি, হেপী বাৰ্থডে। গুহি ডেকা, আপনিও মাল মিথুন, আম পছন্দ হে, আম পছন্দ হে, আম আম। হাই, মই দীপজ্যোতি। হাই, মই দীপজ্যোতি। আমি বৰভাগৰ আসাম সোয়েক ইউটিউব চেনেলৰ পৰা ক'লোঁ। প্ৰথমতে অলা ক্ৰেজিক জন্মদিনৰ বহুত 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 ইয়াৰ পৰা শুভেচ্ছা জনালোঁ। আৰু আপোনালোকৰ ভাল লগা ডাইলগটো হ'ল বহাগত চম্পাৱতীৰ বিয়াত নিপুৱে এটা ডাইলগ দিছিল প্ৰাঞ্জলক, সেইটো হ'ল কি এই কোনি আনছি আই, এইটো ডাইলগ। থেংক ইউ। হেল্ল'
হেল্ল' অলা ক্ৰেজি, ফাৰ্ষ্ট অফ অল হেপী বাৰ্থডে অলা ক্ৰেজি। মই অসমীয়া ভাবা নাই নাছিলোঁ যিটো ভিডিঅ'টো হৈছে দীঘলপুৰ পৰা নদী, গতিকে মই চিকিৎসা ডাইলগ আছে এইটো মই কৈ দিছোঁ। আপোনাৰ ধনী ধন্যবাদ ভাল দেখি বিচাৰিছে ভাৱনা, আপোনাৰ ভাৱনা আপোনাৰ ধন্যবাদ কৰি বুলি গম পায়। এতিয়া মায়াকে দিনতে দিলে বেছি বেছি দেখা নাপাওঁ যদি এতিয়া আন্ধাৰত মানুহে দেখিছে বুলি চুৰ বুলি থৈছে। এমান অলা এমান কাৰোবাৰ চাদাৰ কানি এন পেলাই বেগবেৰী বিস্কুট এন পাই কফি এন পাই তাইৰ মোৰ ভাষাৰ বেলেগ ধন্যবাদ হ'ব আহে ষ্টুপিড। এনেকৈ তাতে ভিডিঅ' বনাই যোৱা ওলাইছে যি এণ্ড মিনি মিনি ৰিটাৰ্ণ অফ দা ডে এগেইন আৰু ঘূৰি অক লাগে বনাইছোঁ চিন্তা নাই খাই থকা গোটেই অসমখনক। মই অৰূপ দাস, মই হাজোৰ পৰা ক'লোঁ। মই নিপুদাৰ এটা ডাইলগ ক'ম। ওই খতৰা দিছা খতৰা, এই কৰেগা কৰেগা হাম জৰুৰ কৰেগা, কৰেগা কৰেগা হাম জৰুৰ কৰেগা। আপোনালোকে মোক কিবা ক'বা দিবনা, আপুনি দিবনা ক'বা। আৰু আপোনাক কৈছোঁ আপুনি দাঁতগিতে ঘূৰি আহিব, হে আপোনাৰ কেম্বা বাছ হ'লে খাইব নাংগাই আপোনাক কেম্বা দেখি মাতছোঁ আৰু কাৱে নাই কাৰণে আপোনাকে মই ইমান ঠগ নহয় দিয়ক। আপোনালোকৰ ভিডিঅ' চাই মোৰ খুবেই ভাল লাগে আৰু মই আপোনালোকৰ এটা ভিডিঅ' মিছ কৰোঁ। আপোনালোকৰ ডাইলগ কেৱল আপোনালোকৰ তাতেহে ভাল লাগে, কিন্তু মই আপোনালোকৰ ডাইলগ ক'বলৈ বিচাৰিছোঁ। মোৰ নাম ঋতুৰাজ শৰ্মা, মাটিৰ পৰা কৈছোঁ। অলা ক্ৰেজিৰ ভিডিঅ' কেতিয়াও মিছ নকৰিবলৈ ছাবস্ক্ৰাইব কৰক, ছাবস্ক্ৰাইব কৰক আৰু এই ঘণ্টা বটনটো টিপি দিব। হাই, মই বিদ্যাসে কৈছোঁ বঙাইগাঁও ৰঙাইগুৰিৰ পৰা। এই বয়সত সাগিজ পিন্ধি বুঢ়াটো ফটো হে বিমান। মই যিটোমণি আপোনালোকে মোক এতিয়া চাই আছে অসমৰ বিখ্যাত ইউটিউব চেনেল অলা ক্ৰেজিত, মই কোনো ধৰণৰ গিভৱে পাৰ্টিচিপেট কৰা নাই, তথাপি সকলোকেইটা মেম্বাৰক ভাল পাওঁ, লগতে নিপুদাৰ ডক ডক ডাইলগটো মোৰ ভাল লাগে। সেইবাবে মই যিহেতু এতিয়া এক্সাৰচাইজ কৰি আছোঁ, এক্সাৰচাইজৰ সহায়ত মই দেখুৱাই দিম যে 12 বাৰ বুক ডাউন কৰি কেনেকৈ বুক ডাউন কৰিব লাগে, লগতে এই বুক ডাউনৰ সহায়ত এই অলা ক্ৰেজি নামৰ চেনেলটো ছাপোৰ্ট মই কিমান কৰোঁ তাক দেখুৱাই দিম, আপোনালোকে চাই থাকক। থেংক ইউ এভৰিওৱান। এইটোৰ সহায়ত মই আপোনালোকক ক'ব বিচাৰোঁ যে যেতিয়া এক্সাৰচাইজ কৰা বা ৰানিং কৰা তেতিয়া একেবাৰে পাতল কাপোৰ পিন্ধিব লাগে, পাতল কাপোৰ পিন্ধিলে আমাৰ দৌৰাটো সহায় হয়, এক্সাৰচাইজ কৰাটো সহায় হয়। যেন হওক, থেংক ইউ এভৰিওৱান। মোৰ এটা ইউটিউব চেনেল আছে যাৰ নাম জিতুমণি, সকলোৱে চাব, য'ত জব আপডেট কিছুমান ভিডিঅ' দিয়া হয়। থেংক ইউ। নমস্কাৰ, মোৰ নাম জীৱন কৌশিক নাথ, আই এম ফ্ৰম চিপাজাৰ আৰু মই এজন ডাইলগ ক'বলৈ ওলাইছোঁ। যদি তোক মানে দেখিছো কেলাই দেখিছো কফি আন লাইক বিলিয়ন দিনতে তচ মাৰি থাকিব লাগে আনক কি কথা ক'ব যায়। হাই অলা ক্ৰেজি, হেপী বাৰ্থডে। মই এটা মই বঙাইগাঁও বৰপৰা বাছ ষ্টেণ্ডৰ পৰা কৈ আছোঁ, বঙাইগাঁও। মোৰ নাম হিমান জ্যোতিৰাজ মেচি। মই আপোনালোকৰ সৰু সুৰা ডাইলগ কিছুমান ক'বলৈ যাই আছোঁ, ফুল বান্ধি হ'লে মাফ কৰি দিব। আমাৰ এনে গাঁৱলীয়া হিচাপত কমন ডাইলগ এটা, আপোনাৰ কোনোবাই যদি কিবা কথা কয় আপোনাৰ পচন্দ নহয় তাক মানে ৰিপ্লাই দিয়া এটা ডাইলগ, পাগলা হৈছা নেকি। তাৰপিছত আৰু কোনোবাই যদি কিবা কথা কয়, কথা কয় কেনে আপোনাৰ পচন্দ নহয় তেনেহ'লে তাক ক'ব পাৰে চেল চেল বেল বেল কৰি আছা, চেল চেল বেল বেল। তাৰপিছত আৰু আমাৰ বঙাইগাঁৱৰ কমন ডাইলগ হ'ল আৰ নাকৈছ, আৰ নাকৈছ। কোনোবাই যদি আপোনাক মানে কিবা এটা কথা কয় আপোনাৰ পচন্দ নহয় সেইটো ক'ব পাৰে আৰ নাকৈছ। থেংক ইউ। নমস্কাৰ, মই কিশোৰ কুমাৰ পাঠক, মই আজি অলা ক্ৰেজি এটা ডাইলগ ক'ম। আহক আহক আহক, স্বাগতম জনাইছোঁ আপোনালোকক সত্ৰকা খেলাইত। আমাৰ লগত সত্ৰকা খেলুৱৈ উপস্থিত আছে, সবকে মাতো দিয়ক। এই বাপাহত আহ আহ, এইভাগে থিয় হৈ আহ আহ। মোৰ নাম
মোৰ নাম টিকলা, মই এতিয়া মঙলদৈ কৰা কৈ আছোঁ, হ'লে নলবৰীয়া। মই এতিয়া মই নিজে এটা মই দাইলক এটা ক'ম, মোৰ নিজে বনোৱাই খাচকে ঢাকি মেলি লাজ পাত দিব পাৰে পাপ। হাই, মোৰ নাম ভাস্কৰ তালুকদাৰ, নলবৰীয়া হয়। কালি অলা কেজি এবছৰ সম্পূৰ্ণ হ'ব, ৰবিবাৰীটো অল অলা কেজি মোৰ পাম। মই অলা কেজি ধন্যবাদ দুজনমান কথা ক'ব লৈছোঁ যে তোমালোকে আমাক এই এবছৰ ধৰি বহুত ভিডিঅ' দিলা, বহুত মেছেজ দিলা, বহুত এণ্টাৰটেইনমেণ্ট দিলা, বহুত ভাল ভাল কথা আমাক মেছেজৰ থ্ৰুৰে ক'লা। আমি মেছেজ তোমাৰ লগত ভিডিঅ'বিলাক চাওঁ, বহুত মেছেজ লাভ কৰোঁ, এণ্টাৰটেইনমেণ্ট পাওঁ। সেই ভিডিঅ'বিলাক বনাব তোমাৰ লগত কিমান কষ্ট হয়, তোমাৰ কিমান ভালভাৱে মেহনত কৰা, এই সকলোবোৰ আমি বুজি পাওঁ। সেইকাৰণে মই ভগৱানৰ ওচৰত আশীৰ্বাদ কৰিছোঁ মোৰ ফালৰ পৰা, যে তোমালোকে আৰু আগুৱাই যোৱা, আৰু ভাল ভাল ভিডিঅ' বনোৱা, যাতে আৰু আমাক এনেদৰে এণ্টাৰটেইনমেণ্ট কৰি থকা ভাল ভাল মেছেজ দিব পাৰোঁ। সেইবাবে মোৰ আশীৰ্বাদ তোমালোকৰ ওচৰত ঘূৰাই থাকিল। মই নিপুদা এইভাৱে ভাৰ্গৱ জেতাল সকলোৰে ফেন হয়। মই নিপুদা ডাইলগ এটা ক'ব গৈছোঁ, সেইখন হৈছে মই চাব লাগিব, সেইখন হৈছে ইণ্ডিয়া ভাৰ্চেছ চাইনা। নিপুদাই কৈছে, দেখিছে ডেকা মোচন অ' ডেকা, আজি ক'বই লাগিব কিন্তু, মাৰা মাৰি হৈ যাব কিন্তু। এইখিনিয়ে কৈছোঁ, থেংক ইউ বেষ্ট অফ লাভ, গুড জব অল অল আছে, বাই। মোৰ তেনেকুৱা এটা ডাইলগ বুলি নাই, মই গোটেইকেইজনকে ভাল পাওঁ, গতিকে আমি মই বেছি ভাল পাওঁ। গোটেই ডাইলগবোৰ মই শুনিছোঁ, আকৌ ডাইলগ প্ৰত্যেকটো ডাইলগে প্ৰত্যেকটো ভিডিঅ'ই মোৰ ভাল লাগে, গোটেইখিনি মই ভাল পাওঁ আৰু। নমস্কাৰ, মই হাজু ৰামদেৱৰ পৰা কৈছোঁ। মোৰ নাম শ্ৰী হেমাংগ পাঠক। মই এটা ডাইলগ ক'ব খুজিছোঁ। মোৰ কোনো পঢ়া শুনা নাই, মোৰ কোনো লক্ষ্য নাই, মোৰ কোনো ৰিজাল্ট নাই, মই নিত্য, মই এটা বলাত কলাকৃজি টীম। মোৰ নাম বিতুপন কলিতা আৰু মোৰ এটা ডাইলগ ফেভাৰেট হয়, সেইটো হ'ল, পাপা ঐ কি মানুহ এই, তিনিখন তিনিখন লাইচেঞ্চ, মোদীৰ পুতাক নেকি? এই গানটো খুবই ভাল লাগে আৰু নমস্কাৰ জনাইছোঁ আমাৰ কলা কেজি আৰু হেপী বাৰ্থডে টু ইউ কলা কেজি। আপোনালোকৰ যিবোৰ ভিডিঅ' আছে খুবেই ভাল আৰু খুবেই ভাল লাগে, আপোনালোকৰ যিটো নলবাৰী ভাষা হয় খুবেই ভাল লাগে। আপোনালোকৰ এনেকৈ কাম কৰি যাওক, সকলোৱে মিলিজুলি কাম কৰি যাওক, আগবাঢ়ি যাওক, যাতে অসমত আপোনালোকে ভাল এটা নাম কৰিব পাৰে আৰু চেনেলটোত যাতে আপোনাৰ ছাবস্ক্ৰাইবাৰ বহুত হয়, মই আশা কৰোঁ আপোনালোকৰ বহুত ছাবস্ক্ৰাইবাৰ হওক। ধন্যবাদ, একদম গল্লি মোৰ লগত হয়নে হা, একদম গল্লি ফেল কৰি থলি মোক হা, এক বছৰ এটি এক বছৰে এটি তোমাক মই ধূপৰ গুণেৰে কৈ থৈ দিছোঁ, তাতে হা ফাল্টিমে কৈছে মোৰ লগত হা, তোক নলবাৰ দেখা পালি নে আনকে শিল মাৰিম, ভৈ খাই যাবি। হাই কিলে মস্কিটো, হাই মই প্লাবিতা হালৈ শুৱালকুছিৰ পৰা আৰু অলাক প্ৰেজিডৰ জন্মদিনৰ অশেষ শুভকামনা থাকিল আগতীয়াকৈ অলাক প্ৰেজিডেণ্ট দাবাত। ভেৰি হেপী বাৰ্থডে অলা কেজি এণ্ড মোৰ ফেভাৰেট ডাইলগটো যেতিয়া হাতিম চেপ্টাৰটোত আকাশ যেতিয়া পচা বুলি কৈছিল, কোৱাৰ পিছত মানে নিপুৰ সেই ৰিয়েকশ্যনটো কাটিম কাটি মই পচা নেকি, মই পচা মেইন ভিলেনটো অলপ পচা হ'ব লাগে। হাই আই এম ৰুবুল, কি কোৱা হে ডেকা? হয় অলা ক্ৰেজি, মই নলবাৰীৰ পৰা কৈছোঁ, মোৰ নাম অসীম। অলা ক্ৰেজি গোটেই পৰিয়ালটোক গেলি মোৰ ফালৰ পৰাই জন্মদিনৰ শুভকামনা থাকিল,
আর মানে তো মো ডাইলগ তো হল এ দেখা গাড়ি সারি নাহে নাকি হে ও দেখা আপনার বলে আজি বার্থডে আমার তামাম মুস্তি গুগল করে আপনার বহুত বহুত বেশি দিন হলো এক বছর হল এই এক বছরে মানুষ বহুত ভগবান আর আগুলো ভুয়া দিয়ে দিব আপনার দিব দিব Yo guys, happy birthday to all crazy team. My name is Jubatok. My brother is Kabul. And my favorite dialogue all. He had a car. হেল্ল' ফ্ৰেণ্ডছ, মই জেৰুল ইছলাম চিপাঝাৰৰ পৰা। আপোনালোকৰ ভিডিঅ' চাই ভাল লাগে। আপোনালোকৰ ডাইলগ এটা লৈছোঁ হাতিমৰ পৰা, ভিডিঅ'টো মই ক'বলৈ গৈ আছোঁ। এই তাৰ বয়স চাইচোন, তাই বিয়া পাতিব আহিছে। ধন্যবাদ আৰু হেপী বাৰ্থডে। মোৰ নাম থান আহমেদ আৰু মই মুকালমুৱা নলবাৰী মুকালমুৱাৰ পৰা কৈছোঁ। এণ্ড অল ইংৰাজীৰ মই বহুত ডাঙৰ ফেন, ভাল লাগে চাগে ভাবি। শিখৰ খাই আমি ৰজনী খাওঁ, ৰজনী আঠি চুলো খাই ৰজনী ৰে গাইজ পাৰ্থ কেতিয়াও ভাগিছো হ'লে বাকী দুৱাৰকালি বাৰ্থডে চ' মোৰ একদম হেপী বাৰ্থডে ইউটিউবত মই বহুত ভাল কামে কৰি আছো। ভাল লাগিছে তাৰপিছত আৰু কি হ'ব আৰু ডাইলগ হিচাপত নিহংসৰ ওচৰত ডাইলগতে ভাল লাগে, চানা দিবি নেকি সেইটো। বাকী তোমালোকৰো চব ভালহে লাগে, তোহাৰ ভিডিঅ'বিলাক একদম প্ৰথমৰ পৰা চাই আছোঁ, বহুত শ্বেয়াৰ কৰিছোঁ কিন্তু ক'ব সেইটো ক'ব লাগিব। একদম প্ৰথমৰ পৰা চাই আছোঁ যিহেতু নলবাৰী চলি লাখ লাগালে বৰ লাখ শংকৰদেৱ একাডেমী একেলগে লাগালে বেছি কিছুমান চলি তো দে লাগি থাকা পুৰা গাইছ। হাই, মোৰ নাম অংশুমান ঠাকুৰীয়া, মই ৰঙিয়াৰ পৰা কৈছোঁ। হেপী বাৰ্থডে ওলা কেজি হৰি দেখিনা কি থৌগা পিহে ডক ডক বেছি অহংকাৰ নেদেখাবি, পতনে যাবি বেছি সৰলতা দেখাবি, ঠগ খাবি। হাই, হেপী বাৰ্থডে ওলা কেজি, মোৰ নাম ভাস্কৰ মাদি হয়, মই বৰপেটাৰ পৰা শুই আছোঁ। এই চেনেলটোৱে আমাক হাঁহিবলৈ সুযোগ দিছে আৰু এই চেনেলটো সকলোকে কওঁ, এই চেনেলটো যাতে সকলোৱে ছাবস্ক্ৰাইব কৰে, ভিডিঅ'বোৰ লাইক কৰে, কমেণ্ট কৰে আৰু ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিয়ে আৰু সকলোকে হাঁহিবলৈ এটা সুযোগ দিয়ে যে। ধন্যবাদ। মোৰ কোনো পঢ়া শুনা নাই, মোৰ কোনো লক্ষ্য নাই, মোৰ কোনো ৰিজাল্ট নাই, নমস্কাৰ, মই ওলা টিজিৰ জন্মদিন উপলক্ষে আমাৰ বন্ধুবৰ্গৰ পৰা ওলা টিজিৰ ভিডিঅ' তেওঁলোকে চাই কেনেকুৱা পাই সুধিবলৈ ওলাইছোঁ। প্ৰথমতে মই মানুহৰ ওচৰলৈ যাম।
মই মোৰ নাম মিনি শর্মা আৰু মোৰ ঘৰ ধুবুৰী জিলাত আৰু মই ওলাই কেজিৰ ডাইলগ কম এই নিপুদায় কৈ দিছিল কালি লাইটটোত যে মোৰ কোনো পঢ়া শুনা নাই মোৰ কোনো লক্ষ্য নাই মোৰ কোনো ৰিজাল্ট নাই মই ফেল আৰু মই ওলাত এই ডাইলগটো মোৰ ভাল আৰু ওলা কেজিৰ ভিডিঅ'বিলাক চাইছোঁ মই বহুত ভাল লাগিছে মই আশা কৰোঁ যে ওলা কেজিৰ গোটেই টীমটো বিশাল হৈ পৰক আৰু আগবাঢ়ি যাওক ধন্যবাদ মোৰ নাম ভৱজিৎ বৰ্মন হয় এটা ডাইলগ কওঁ ময়ো মোৰ ভাল লগা ওলাইছে ডেকা অঁ ছাৰ কওক দৰমহা শৰ্মা অহা নাই এই মেছেজ আহিছে এটা ডেকা চক চক কি দেখিছে তিৰিটোৰ মেছেজ নেকি অঁ কিবা আনিব দিছে ৰিস্কান চক চফৰক ডি এ এল আই অঁ দালি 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 এছ ই এন আই চেনি চেনি আনিব দিছে চেনি চি অ' এন ডি অ' এম কি ক'লা আৰু একবাৰ পঢ়ক চ চি অ' এন ডি অ' এম এইটো কি বস্তু ছাৰ টপ টপ ডেকা এইবিলাক কি জানিব লাগে আপুনি দিয়ক মোক দিয়ক মোবাইল চব কথা ক'ব পাৰি নেকি দিয়ক কালি ধৰক ত' এইটো মোৰ ফেভৰেট ডাইলগ এণ্ড এটা কথা কওঁ মোৰ নলবাৰীৰে হয় মোৰ এটা ইউটিউব চেনেল আছে টাইম স্পেণ্ড উইথ ভৱ বুলি এচব ভৱ লিখা আছে এইখিনি বেলেগ বাৰু টাইম স্পেণ্ড উইথ ভৱ তহঁতে যাব পাৰি চেনেলটো ছাবস্ক্ৰাইব কৰক ওলাকৃজিও যাতে মোৰ বিষয়ে অলপমান কৈ দিয়ে টাইম স্পেণ্ড উইথ ভৱ ত' নতুনকৈ আহিছোঁ মই ইউটিউবত অনুগ্ৰহ কৰি আপোনালোকে ছাপোৰ্ট পাম ছাবস্ক্ৰাইব কৰক ভিডিঅ'বিলাক চাব থেংক ইউ হাই গাইজ ওলাকৃজি হেপি বাৰ্থডে মোৰ ফেভৰেট ডাইলগ হ'ল মোৰ কোনো পঢ়া শুনা নাই মোৰ কোনো লক্ষ্য নাই মোৰ কোনো ৰিজাল্ট নাই মই মুক্ত মই এটা বলা বাই বাই হাই মই ৰূপম কিহে ডেকা মজা হে মোৰ কোনো পঢ়া শুনা নাই মোৰ কোনো ৰিজাল্ট নাই মই মুক্ত মই এই বলা আৰু এটা আছে অ' কিহে ডেকা দক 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 কিহে ডেকা ঠিকে আছে দক ফাৰ্ষ্ট অফ অল হেপী বাৰ্থডে ওলাক কেজি বহুত আগুৱাই যাওক ওলাক কেজি ওলাক কেজি বহুত হয় হাঁহিৰ প্ৰডাক্ট দিয়ে আমাক ভাল লাগে ওলাক কেজি একচুৱেলি মুড চেঞ্জ আৰু কিছুমান কেতিয়াবা এনেকুৱা চিটুৱেশ্যনত ওলাক কেজি চালে মুড চেঞ্জ হৈ যায় সেইকাৰণে বহুত বহুত থেংক ইউ ওলাক কেজি ওলাক কেজি যিকোনো এটা ডাইলগ বুলি ক'লে অকণমান দিগদাৰ হয় চব ডাইলগে ভাল লাগে ওলাক কেজি লেটেষ্ট ডাইলগ এটা ভাল লাগে গুচি গৈছে কৈছিলে সি আৰু মানে পৰীক্ষাত ৰিজাল্ট ভাল হ'বৰ কাৰণে সি কেছৰ খায় কেছৰ মানে সি বিমল খায় একচুৱেলি বিমলত কেছৰ খায় কাৰণে সি কৈছিলে মই কেছৰ খাওঁ বুলি কৈছিলোঁ
বাকি ওলাক কেজি অতি সোনকালে 100K সাবস্ক্রাইবার হোক তাদের কামনা করলে আর 1 মিলিয়নলৈকে যাও 10 মিলিয়নলৈকে যাও বহুত আগুয়ে যাও তাদের কামনা করল নলবাৰী লড়াই হিসেবে ওলাক কেজি উজ্জ্বল ভবিষ্যৎ কামনা করি থ্যাংক ইউ ও ডেকা ডেকা হা এই যে অকমাটা ফেমেল আছে ওলা কেজি ও এক বছর কমপ্লিট করলাম তো দম দম ফেলে ভাল লাগছে তো আরও এক বছর না দু বছর চারি পাঁচ বছর পার হয়ে যাক তাকে তেওঁক দম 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 দেখা তাহার যে খুব ইচ্ছা জন্য দেখা যখনাই জন্ম দিছিল কৃষ্ণ বাপু যখনাই জন্ম দিছিল কৃষ্ণ বাপু শ্রীকৃষ্ণর লীলা কোনো বুঝি না পালে বৃন্দাবনের মাঝে মাঝে ও শ্রীকৃষ্ণ রাস লীলা করে শ্রীকৃষ্ণর রাস লীলা দেখি সকলোৱে হল পগলা শ্রীমন্ত শঙ্করদেবে মাধবদেবক কলে তুমি গুরু নে মই গুরু এইখিনিয়ে দি দিলো ভাল লাগিলে কমেন্ট কৰিব হাই অলাগ্ৰেজি মই আপোনালোকৰ ভিডিঅ' চাই বহুত ভাল পাওঁ আৰু মই নলবাৰীৰ পৰা কৈ আছোঁ আপোনালোকৰ ভিডিঅ' চাই মই বহুত ভাল পাওঁ আৰু মই এতিয়া আজিলৈকে এটা ভিডিঅ' মিছ কৰাই নাই আৰু আপোনালোকৰ ভিডিঅ' হাইষ্ট ভাল পাওঁ মই এক্টিং নিপুডাল আৰু ছেকেণ্ডত বেতাল আৰু ৰূপদ্যুতি ভাৰ্গৱ এনেকৈ বহুতকে ভাল পাওঁ কথা আহি থাকে তাৰে মাজতে ডাইলগ ভাল পাওঁ নিপুডাল বা বেলেগ সেয়ে এইটো এটা ভাল পাওঁ আৰু এই হাতিম চানতি দিছে এটা কান্দা এইটোও ভাল লাগছে হি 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 এইটো ভাল লাগছে কান্দাটো ফানি হৈছে আৰু আপোনালোকৰ ভিডিঅ' চাই বহুত ভাল লাগে নলবাৰীৰ পৰা কৈছিলোঁ 15 নম্বৰ ওলাই কেজি জন্মদিনৰ বস্তু জনালোঁ আৰু এতিয়া ওলাই কেজি এটা ডাইলগ আপোনালোকক দেখুৱাব বিচাৰিছোঁ মোৰটো পৰাগ নহয় মোৰটো লক্ষ্য নাই মোৰ কোনো হিজাব নাই মই কেউ মই বলা ধন্যবাদ হেপি বাৰ্থডে টু ইউ তোমালোকৰ ভিডিঅ'বোৰ ভাল লাগিছে দে কালি রিজাল্ট দিব কালি আমার দিব হ্যাঁ পাস করবি না নকরু নকরু সেখানে মত ডায়লগ বলতো দেখুন মোর কোনো পড়াশোনা নাই সবার আছে দেব আমি নাই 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 সেখানে মোর কথাটা শুনে মোর কোনো পড়াশোনা নাই আমার নাই মোর কোনো লক্ষ্য নাই আমার নাই মোর কোনো রিজাল্ট নাই আমার নাই আমি সে মানে এই তো কাঞ্চন দেখা ডায়লগ মই এটা বলাত হেল্ল' মই ৰিমছৰাজ কোঁৱৰ মই হিমাংশু দা দালিহঁতক ক'ব খুজিছোঁ দংগল মই একেই হতাই অৰ মই ভালুকো ইয়াৰ পৰা চেৰ কৈ নি ভিডিঅ'টো যদি আপোনালোকে মিছ কৰিব ইচ্ছা না তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক হেপি বাৰ্থডে মই দিব্যজ্যোতি কলিতা গুৱাহাটীৰ পৰা কৈ আছোঁ গুৱাহাটী খানাপাৰাৰ পৰা মোৰ নিপুদাৰ এটা ডাইলগ বহুত ভাল লাগে বাপ ৰে বাপ কি কয় এই ডাইলগ মোৰ নিপুদাৰ বহুত ভাল লাগে চ' থেংক ইউ এণ্ড হেপি বাৰ্থডে পঢ়া শুনা নাই মোৰ কোনো লক্ষ্য নাই মোৰ কোনো ৰিজাল্ট নাই মই মুক্ত মই এটা বলদ হেপি বাৰ্থডে ওলাক কৃষি বয় সকল মোৰ নাম কৃষি মই মহীৰ সিং দাৰ পৰা কৈছোঁ মই কে পি খাই আছোঁ বৰ্তমান মই ডাইলগ দিব নোৱাৰোঁ আপোনালোকৰ কিবা কালি লাইভ চাইছিলোঁ
দেখিছিলোঁ যে আপোনালোকে কিবা গিফট পে পাতিব বুলি, কিন্তু মই যোগদান বিচৰা নাই। মই অকল বাৰ্থডে আপোনালোকক হেপী বাৰ্থডে বুলি ক'বলৈ কাৰণে মই ভিডিঅ'টো দিলোঁ। হেপী বাৰ্থডে অলাক ক্ৰেডি বয়সকল ল'ৰাসকল, অলাক ক্ৰেডি হেপী বাৰ্থডে। হাই ফ্ৰেণ্ডছ, কালি তোমালোকৰ বাৰ্থডে হয় অলাক ক্ৰেডি। বহুত ভাল কাম কৰি আছো না, আৰু যাতে বহুত আগুৱাই যাওঁ তাৰ কাৰণে পুৰা মোৰ আমাৰ ফালৰ পৰা পুৰা শুভেচ্ছা দিছোঁ। আৰু অলাক ক্ৰেডি মই বহুত আগৰ পৰা ভিডিঅ' চাওঁ, বহুত ডাঙৰ ফেন আৰু তোমাৰ। মোৰ নাম বুবুল বৰ্মন, মোৰ কাজিবাৰীত ঘৰ আছে নলবাৰীত। ভাল লাগে আৰু নলবাৰীৰ আছে চলি আৰু উন্নতি কৰিব পাৰিবি। ঠিক আছে, মোৰ নিপুদাৰ এটা ডাইলগ ভাল লাগে, চলে মানে যিটো ভিডিঅ' অস্বাৰ মই আছে চলিখিনি সময়ত, যেতিয়া মানে গব্বৰক গব্বৰে যেতিয়া ঠাকুৰক হাত দুখন ধৰি এনেকৈ থৈ দিয়ে, তেতিয়া নিপুদাই ঐ ঠাকুৰ তোৰ হাত দুখন দি দে মোক, কে দিম মই তোৰ হাত, তেতিয়াহ'লে শিখৰ আগতে দি, শিখৰ কিনে পইচা নাই মোৰ, তেতিয়া তোৰ হাতে দিবা লাগব। বহুত ভাল লাগে, তোৰ এইবিলাক পুৰা আল্টিমেট দিছে। লাহে একবাৰৰ কাৰণে হেপী বাৰ্থডে আৰু কংগ্ৰেচুলেশ্যন, বহুত আগুৱাই যোৱা না, এইখিনি আৰু। হেল্ল, মই ৰঙিয়াৰ পৰা কৈছোঁ, মোৰ নাম দীপশিখা বৰুৱা হয়। অলা ক্ৰেডিত সমূহ তৰফক মই বাৰ্থডে মিছ কৰিছোঁ। মই এটা ডেকাদাৰ মানে নিপু আহমেদৰ তেখেতৰ এটা সৰু ডাইলগ ক'ব বিচাৰোঁ। অ' কিহে ডেকা, আৰু ঋষিকেশ দাৰ এটা সৰু মানে ডাইলগ কৈছোঁ, মানে সেইটো ডাইলগ লাষ্ট পাৰ্টত আছে। মই ইমান ভালকৈ নাজানো তথাপিতো মই ক'ব বিচাৰিছিলোঁ। হাই, মোৰ নাম দীপজ্যোতি দাস, মই মৰত থাকোঁ। মই নিপুদাৰ কাৰণে এটা ডাইলগ ক'ব খুজিছোঁ, নিপুদাৰ ফেভাৰেট হ'ব চাগে। কিহে ডেকা, কেম্বা বাছ পাকছি নিকিনে, কেম্বা বাছ, এইটো মোৰ ইমান ভাল হোৱা নাই, কিন্তু নিপুদাৰ কাৰণে হেৰি কৰিছোঁ। নমস্কাৰ, মই গীতুৰাজ নাথে, আজি অলা ক্ৰেজিৰ জন্মদিৱসত তেওঁলোকলৈ বিশেষভাৱে শুভকামনা জনাইছোঁ। আজি তেওঁলোকে যি গীত গোৱে পাতিছে তাতে এটা তেওঁলোকৰ ডাইলগ ক'ব দিছিলে, মইও বাৰু এটা ডাইলগ কৈ দিছোঁ। তেওঁলোকৰ এটা এম ভি আই পুলিচৰ এটা কৈছিলে, তাতে এটা ডাইলগ আছিলে, অ' ডেকা কি খবৰ হে, এনেকুৱা ধৰণৰ এটা ডাইলগ আছিলে, মইও বাৰু কৈ দিলোঁ। তেওঁলোকলৈ বিশেষভাৱে শুভকামনা জনাইছোঁ। তেওঁলোকেও যিমানখিনি আছিলে ভিডিঅ' মই প্ৰায় গোটেইখিনিয়ে চাইছোঁ। এতিয়া আজিলৈ এবাৰ থৈছোঁ, মোৰ এটা ইউটিউবৰ চেনেল আছে অল থিংছ সকলো। নমস্কাৰ দাস, মই বহুত দীঘীয়া ল'ৰা ছোৱালী, মই বহুত দূৰৰ পৰা গান গাব আহিছো, মই আমি ওলাই ফেজের বহু ডর ফ্যান হয়, তো আপনাদের বলছিলেন যে ওলা ফেজের বার্থডে কার
কাৰণে মানে কি আমি ভিডিঅ' মানে কি আপলোড কৰিব পৰা আপোনালোকৰ সংলাপ কেইটামান কৈ পেলাই তো আমি এইটো সৰু প্ৰচেষ্টা কৰিছোঁ আপোনালোকে ক্ষমা কৰি দিব আকৌ বহুত ভাল পাওঁ ওলাই প্ৰজিত আৰু মই লাগাতকে বেছি দূৰ সেইকাৰণে ৰিয়েল পিক দিব পৰা নাই হাই অলা ক্ৰেজি হেপী বাৰ্থডে মই লিপ্সা দাস লাভ ইউ অলা ক্ৰেজি আমি সৰু বাচ্চা মাত বুলি আমি খুজি মিলতে হে হাই অলা ক্ৰেজি মই ফানিকলাভ আসামৰ পৰা ৰাজু তালুকদাৰে কৈ আছো অলা ক্ৰেজিৰ ভিডিঅ' যদি আপোনালোকৰ মিছ কৰিবৰ ইচ্ছা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু লগতে ঘণ্টি বটনটো টিপি দিবহে লগতে আপোনালোকৰ চেনেলটোৰ জন্মদিনৰ শুভেচ্ছা যাচিলোঁ চ' বাই মোৰ নাম শ্ৰী কিশোৰ ডেকা গাঁও দৰংগীপাৰা মই নিপুদাৰ এটা ডাইলগ ক'ব বিচাৰিছোঁ মোৰ জানো মোক পাহৰিছা ন আজি কোনে কৰে নাই তুমি জানো নাই পাহৰা অঁ পাহৰিছা দেই অঁ তোমালৈ যে মই কিবা আনিব দিছোঁ আনিছানে জানো মই জানো পাহৰি গৈছা ন নাই পাহৰা অঁ শাৰী দুখন আনিব দিছিলোঁ আনিবা দেই আৰু আহোঁতে ফাৰ্মাচীত সোমাই আহিবা দেই জানো প্লিজ সোমাই আহিবা সোনকালে আহিবা দেই অঁ আৰু আৰু তোমালৈ এটা কথা আছে বেবী ক্ৰীম আনিবা দেই অঁ অঁ হ'ব বেবী ক্ৰীম নিম 5 কিলো বেবী ক্ৰীমটো আনিবা দেই জানো অঁ দিয়া বাই বাই জানো কমাই দিয়ক এ হব দক এই বেজাই দেখাই আপুনি ইমান দিগাই দেখা আপুনি এটা কথা গম পাই নাপায় এই আজি ওলাক কেজি বাদ দে হে হয় নেকি এটা কাম কৰোঁ মই লোককেইটা ফোন কৰোঁ চেলিব্ৰেশ্যনটো কৰিব লাগছিল হে দে দে দক দক ৰ'ব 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 উদবাস হেল্ল' অ' দেখা কোতে কিবা আছে নেকি বৰ বৰিং লাগছে কি হয় নেকি এ ৰ'ব ৰ'ব যাই আছোঁ যাই আছোঁ যেনেকৈ হ'লেও চেলিব্ৰেট কৰিব লাগিব দে দেখা অ যাই আছোঁ যাই আছোঁ যাই এই ওলাক কেজি বাৰ্থডে বোলে যেনেকৈ হ'লেও চেলিব্ৰেট কৰোঁ তোৰ ৰ'ব আৰু নিপুদাক মানছো দেই কিন্তু বেলেগ কি হাই উঠে আছে মই কি জিনিছে
কৈছি বার্থডেটো সেলিব্রেট কৰিব পাৰা বুলি কৈছি মাল মিঠুন মাল মিঠুন ভাল লাগিব আৰু হ্যাঁ বন্ধু হ্যাপি বার্থডে আমাৰ বহুৰ বাবে ধন্যবাদ আমার এই ফার্স্ট ভিডিও হয় আপনার বাবে আর এটি হল ওয়াসিম আকরাম এটি হল মানস প্রতিম সৌরিয়া এটি হল বিকাশ সৌরিয়া আর এটি হল লক্ষ্মী জাগা আর মানে হল ডিম্বজ্যোতি দাস আমার ওলা কেজির বাবে এই ফার্স্ট ভিডিও হয় আর আপনার হ্যাপি বার্থডে ইমানখিনি আমাক সহায় করেছে আর বাকি আছে আর শুনক এটা মানে সব ভিডিও আনিব পারা নাই ক্যামেরা করেছে কিবা করেছে বহুত হেল্প করেছে তাহলে আর আপনার বাবে এই ভিডিও হ্যাপি বার্থডে ওলা কেজি বাই বাই হাহে মাহে খোৱা অসমীয়া বিহুতে বলিয়া অসমীয়া দুখ বেদনাৰে জীৱন পুৰালি ভালকে চিনি নাপাওঁ বুলি কি দিনতে মাল চাল খাইছে নাকি তই মাল খাব পাৰো তোৰ বাপেৰে হোৱা নাই কি আছে হিচাপ চিচাপ কি হৈছে চোৰত কাণ ফালি যাব হিচাপ চিচাপ যদি দিবা লাগে আপোনালোকে চাব পাৰে আমাৰ এতিয়া মানে ভিডিঅ'টো এডিট চলি আছে যোনটো আপোনালোকে চাই আছে তো আজি আমাৰ বহুত ভাল লাগিল কাৰণ দিনটো আমাৰ যিমান ভিডিঅ' আছে আপনাদের যান মরম দিছি আমার এই বছরটা এটি আমি সচাই আপনার ওসর বহুত বহুত আভারী এইখানে গলো আর এই ভিডিওত আপনার গোটাইকিটা ক্লিপ লগে দিছো আমি আপনার দেখা পালাকে থাকে সেইটাই এটা ভাল লাগিল তো আপনার ইমান মরম দেখা পায় আর কোনবা কোনবা দিয়ে পাই আসছিও সাগে সেন্দেও আমাক বহুত মরম করে কথা হল সেন্দে অলপমান সাগে পাই আসছি বা কিবা আসছি বাকি ঠিকই আছে এটা গুড নাইট বাই বাই সদায় লাগে সাপোর্ট করে যাক সকলকে ধন্যবাদ প্রিয়ার্স নয় ভাই সব ভাই ধন্যবাদ বাই লগ বাই লগ দাও আসো কি হে তুমি মোর কোনো পড়াশোনা নাই মোর কোনো লক্ষ্য নাই মোর কোনো রিজাল্টও নাই মই মুক্ত মই এটা আমি এটা বাই বাই।